নতুন বেলনা গাঁও আমি আহি পালোহি। পাঠশালাত আমি সুধোতে গম পালো এই ব্ৰিজখন পাৰ হৈ আহি বাওঁফালে সোমালে নতুন বেলনা গাঁও। আহকচোন এই গাঁওখনৰ প্ৰাকৃতিক সৌন্দৰ্য আমি উপভোগ কৰোঁ। গুৱাহাটীৰ পৰা যাত্ৰা কৰি আমি নতুন বেলনা এই গাঁওখনলৈ আহি পালোঁ। বৰপেটাৰ পৰা 37 কিলোমিটাৰ দূৰত্বত আৰু পাঠশালাৰ পৰা 5 কিলোমিটাৰ দূৰত্বত আছে এই গাঁওখন আৰু অসমৰ আটাইতকৈ সেউজীয়া আৰু স্বচ্ছ গাঁও। আহকচোন গাঁওখনৰ ভিতৰলৈ যাওঁ আৰু আমি ইয়াৰে স্থানীয় বাসিন্দাৰ সৈতে কথা পাতোঁ। আমি সকলোৱে মেঘালয়ৰ মাউলিং লং আৰু ত্ৰিপুৰাৰ ডাংমুন গাঁও দুখনৰ কথা বহুত শুনিছোঁ। উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ পৰিষ্কাৰ গাঁওৰূপে এই দুখন গাঁৱে সমগ্ৰ বিশ্বতে খ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছে। আমাৰ অসমতো তেনে এখন পৰিষ্কাৰ গাঁও আছে, যিখন গাঁও হৈছে বেলনা গাঁও। এই গাঁওখনৰ লোকে স্বচ্ছ ভাৰত অভিযানক আৰু প্লাষ্টিক বৰ্জনৰ ওপৰত লগতে আন বহুতো পৰিৱেশ পৰিষ্কাৰ কৰি ৰখাৰ পদক্ষেপ হাতত লৈছে। বৰপেটাৰ পৰা প্ৰায় 37 কিলোমিটাৰ আৰু পাঠশালাৰ পৰা প্ৰায় 5 কিলোমিটাৰ আঁতৰত এই বেলনা গাঁওখন অৱস্থিত। গাঁওখনত প্ৰায় 330টা পৰিয়ালে বসবাস কৰে আৰু ইয়াৰে বেছিভাগ মানুহে দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰে। বেলনা গাঁওখন পৰিষ্কাৰ কৰি ৰখাৰ ক্ষেত্ৰত গাঁওখনৰ মহিলাসকলে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা দেখা যায়। গাঁৱৰ মহিলাসকলে ল'ৰা ছোৱালী স্কুললৈ পঠিওৱাৰ পাছত ঘৰৰ কাম শেষ কৰি আজৰি সময়ত বাতৰি কাকতৰে পেকেট নিৰ্মাণ কৰে আৰু ওচৰৰ দোকান তথা বিপণীসমূহত বিক্ৰী কৰে, যাতে প্লাষ্টিকৰ ব্যৱহাৰ বন্ধ কৰিব পৰা যায়। লগতে এই গাঁওখনৰ মহিলাসকলে আচাৰ প্ৰস্তুত কৰা আৰু শালত কাপোৰ বোৱা আদি বহুতো কামত পাকৈত। নতুন বেলনা গাঁৱৰ আমি মা দুৰ্গা আত্মসহায়ক গোটটোৰ লগত আছোঁ। বাইদেউ আপোনাৰ নামটো? মোৰ নাম জ্যোতি দাস। জ্যোতি দাস, আৰু আচাৰ দেখি পাইছোঁ। কিহৰ কিহৰ আচাৰ আছে ইয়াতে? আমলখি আছে, জলফাই আছে, ভোট জলকীয়া আছে, মানকচু আছে, নহৰু আছে, হয় আম আছে। মান কচুৰ আচাৰটো নতুনকে শুনা পালো, কচুৰ আচাৰ। আৰু বাইদেউ আপোনাৰ নাম? মোৰ নাম শ্ৰী অলকা। আপোনাৰ? হয়, কিমানজন কিমান গৰাকী আছে? কেৱল মহিলা? মহিলাসকল। আৰু সহায় ক'ৰ পৰা পায়? ঘৰৰ পৰা পায় বা ঘৰৰ পৰিয়ালৰ পৰা পায়তো, বা তেনেকে আৰু গাঁৱৰ মানুহৰ পৰা কেনেকুৱা ধৰণৰ সহায়? আমাৰ হাজবেণ্ড শ্ৰী জিতুমণি ৰয়ে তেওঁ বহুত আমাক সহায় কৰি আছিলে মানে গোটটোৰ কাৰণে। আমি যিকোনো বস্তু আনাৰ কাৰণে তেওঁ বজাৰ কৰি দিয়ে, আমি চেলিং কৰাৰ কাৰণে তেওঁ আমাক কিছুমান আমাক দোকানবোৰতো দিয়া হয়, দোকানত বিচাৰি আহিলে নিজে গৈ তেনেকে পলিথিন বৰ্জন কৰা হৈছে। পলিথিন একেবাৰে ব্যৱহাৰ কৰা নহয়, সেয়েহে এই নতুন বেলনা গাঁৱৰ মহিলাসকলৰ বিশেষ অৰিহণা আছে স্বচ্ছ ভাৰতৰ এই অভিযান আগুৱাই নিয়াৰ ক্ষেত্ৰত। তেওঁলোকে কাগজৰে ঠোঙা বনায় আৰু এনেকে কাগজৰে ঠোঙা বনায়। এইবোৰ ঠোঙা কলৈ দিয়ে? আপুনি ক'ত কেনেকৈ? দোকানত দিয়া হয়, আহি লৈ যায়, আপোনালোকে দিয়ে, আহি লৈ যায়।
আৰু মা দুৰ্গা আত্মসহায়ক গোটৰ ব্যৱসায় খুব ভাল তেন্তে হয় কাগজৰ ঠুঙা আৰু আচাৰৰ যি ব্যৱসায় খুব সুন্দৰ কথা পাতি গম পালো আচাৰ আৰু এই পেকেটৰ বাহিৰে আৰু কিবা কৰে আপোনালোকৰ গোটটো স্বাগত কৰো যায় কাগজৰ পেকেটলৈকে ইমানখিনি আগবাঢ়িছে আপোনালোকে বেলনা গাঁৱৰ মহিলাসকল আৰু ইয়াতে লেবেল লেবেল মৰা যাব মা দুৰ্গা ফুড প্ৰডাক্ট আপোনালোকৰ নামটো দিয়া হয় ন লেবেলত হয় এই গাঁওখনৰ প্ৰত্যেক ঘৰৰ পৰা এটা 50 টকাকৈ চান্দা তোলা হয় যিটো গাঁওখন পৰিষ্কাৰ তথা চাফ চিকুণ কৰি ৰখাত ব্যৱহাৰ কৰা হয় বেলনা গাঁওখনত এবাৰ ব্যৱহাৰ কৰি পেলাই দিয়া প্লাষ্টিকৰ ব্যৱহাৰ নহয় প্লাষ্টিক সম্পূৰ্ণৰূপে বৰ্জন কৰা হৈছে এই গাঁওখনত লগতে সকলো ধৰণৰ নিচাযুক্ত সামগ্ৰী যেনে বিড়ি চিগাৰেট মদ গুটখা আদিৰ পৰাও মুক্ত গাঁওখনত কোনোৱে নিচাযুক্ত সামগ্ৰী বিক্ৰী কৰিব নোৱাৰে আৰু কোনোৱে যদি গাঁওখনত মদ খাই পৰিৱেশ নষ্ট কৰে তেন্তে সেইজন মানুহে 1001 টকাৰ এটা জৰিমনা আদায় দিব লগা হয় ইয়াৰ উপৰিও গাঁওখনত যদি কোনো ব্যক্তিয়ে প্লাষ্টিক ব্যৱহাৰ কৰে তেন্তে প্লাষ্টিক ব্যৱহাৰ কৰা সেই ব্যক্তিজনে 501 টকাৰ এটা জৰিমনা আদায় দিব লাগিব নতুন বেলনা এল পি স্কুলত মই আছোঁ আৰু বাইদেউ মোৰ সৈতে আছে বাইদেউ আপোনাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰী ধীৰামণি বিশ্ব মই 1908 নতুন বেলনা প্ৰাথমিক সহকাৰী আৰু ষ্টুডেণ্ট কিমান আছে আপোনালোকৰ স্কুলত 62 ষ্টুডেণ্ট আছে হয় 6টা ক্লাছ ফাৰ্ষ্ট শ্ৰেণী প্ৰথম দ্বিতীয় তৃতীয় চতুৰ্থ আৰু ফাইভ চব মিলি 62 ষ্টুডেণ্ট আছে আৰু তিনিজন আমি শিক্ষক আৰু বেলনা স্কুল ইয়াতে বেলনাত এখন স্কুলে আছেনে আৰু স্কুল আছে এল পি স্কুল এখনে এখন এম ই স্কুল আছে বেলনা নতুন বেলনা সেইটো মোৰে এখন আৰু বেছিভাগ ল'ৰা ছোৱালী লেচেৰা পাকাশৰীয় এল পি এম ই স্কুলত যায় আৰু বেলনা হাইস্কুলত যায় হাইস্কুলৰ কাৰণে তালৈ যাব লগা হয় এনে কেনেকুৱা ধৰণৰ মানে শিক্ষাৰ বাহিৰে আৰু বেলেগ বা সাংস্কৃতিক দিশটো বা নৃত্য হওক গানত হওক বা আৰ্ট হওক তেনেকুৱা শিক্ষা তেওঁলোকক দিয়া হয় এনেকুৱা আৰু স্পেচিয়েল টিচাৰ নাই আমিয়ে যি পাৰোঁ যিখিনি পাৰোঁ আমাৰ বিদ্যালয়ত শনিবৰীয়া চলা বুলি এটা অনুষ্ঠান হয় শনিবাৰে কিছুমান কেইটামান শনিবাৰে মাহৰ সেইবিলাকত আমি মানে এনেকুৱা আনুষ্ঠানিক কিছুমান ধৰক গাঁৱৰে সেনেকুৱা বিয়ানাম গোৱা বা আইনাম গোৱা সেনেকুৱা তিৰোতা কিছুমানক মহিলা কিছুমানক মাতি আনি আমি সেনেকুৱা অনুষ্ঠান কৰোঁ ল'ৰা ছোৱালীবিলাকক সেইটো শিক্ষা দিওঁ মানে আমাৰ স্থানীয় যিটো মানে সেইটোহে দিওঁ এনেকুৱা শিক্ষক বুলি কোনো নাই আৰু সেনেকুৱা আৰ্ট স্কুল বা এনেকুৱা সংগীত স্কুল সেনেকুৱা নাই তেনেকুৱা নাই মানে ঘৰত যিখিনি জানে মাক দেউতাকে বা তেনেকৈ স্থানীয় মহিলাখিনি আহি বা পুৰুষখিনি আহি তেওঁলোকক শিক্ষা দিয়ে সেইখিনি আছে আৰু তেওঁলোকে সহযোগ কৰে গাঁৱৰ মানুহখিনিয়ে সেনেকৈ মাতি আনিলে আহে আৰু মহিলাবিলাক আহি মানে ল'ৰাবিলাক ল'ৰা ছোৱালীবিলাকক অলপমান শিকাই দিয়ে সেনেকুৱা বাঁহ বেতৰ সামগ্ৰীও বনোৱা এই গাঁৱত বহুত মানুহ আছে তেওঁলোকে সেনেকুৱা চেষ্টা এটা কৰি আছো আৰু যেন মানে শিক্ষাৰ লগতে যেন আন দিশতো যাতে শিক্ষা দিব পৰা যায় যেন শিক্ষা কৰিয়ে যে চাকৰি কৰিম সেইটো ভাৱ নিজান নাৰাখি নিজকে মানে এটা এষ্টাব্লিছ স্বাৱলম্বী কৰিব পৰা যিকোনো উপায় এটা সৰুৰ পৰা আমি চেষ্টা অসমৰ প্ৰথমখন স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও এই বেলনা গাঁওখনে বহুত বঁটা লাভ কৰিবলৈ সক্ষম হৈছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটযোগে এই গাঁওখনক অসমৰ প্ৰথমখন স্বচ্ছ গাঁও হিচাপে স্বীকৃতি আগবঢ়াইছে নতুন বেলনা গাঁৱলৈ আহিছোঁ আৰু আপুনি ইতিমধ্যে দেখালে গাঁওখন খুব চাফ চিকুণ আৰু তথাপিতো নতুন বেলনা গাঁৱৰ বিষয়ে আৰু অলপ জানিব বিচাৰিছোঁ আপোনাৰ পৰা আমাৰ যিখন গাঁও আপোনালোকে চালে এই গাঁওখন 2014 চনৰ পৰাই আমি যেতিয়া ডাঙৰ দীঘল হ'লোঁ 2014ৰ পৰা আমাৰ মনলৈ আহিলে যে আমি গাঁওখন পৰিষ্কাৰ পৰিচ্ছন্ন ৰাখিব লাগে আৰু এনেকৈ ভাবি পেলাই 2014 চনত মোৰ এটা নতুন বেলনা দৃষ্টি এন জি অ' নামেৰে এন জি অ' আছিলে আৰু এন জি অ'ৰ উদ্যোগত দৃষ্টি এন জি অ' এই এন জি অ'ৰ উদ্যোগত সম্পূৰ্ণভাৱে এই কাম আৰম্ভ কৰিলোঁ
আর তারপিছতে এই কামখিনি করার আরম্ভণিতে আমার সকলখিনি এই গোয়া রাজ্য আমার নতুনমিনা গোয়া রাজ্যর গাউন্ডন সমিতি আছে, মহিলা সমিতি আছে, নতুনমিনা যুব সংঘ আছে, গোটেইখিনি আমার আকুয়ালি লে আর আকুয়ালি লো সকলরে উদ্যোগত আমি গাঁখন পরিষ্কার করবো আমি আগবাড়ি গলো দুই হাজার চৈধ্য চনের পর 2014 আগবাড়ি যাওয়ার পিছতে আমি এনেকি কাম করে থাকিল। কাম করে থাকার পিছনে 2016 চনত আমার পাবলিক হেলথর জড়িয়ে এটা ODF ঘোষণা হয়েছিল ইয়াতে, আর তেওঁলোকৰ নেতৃত্বত আগবাড়ি আহিছে যে আমি যা কাম চলি থাকে যে পরিষ্কার গাঁ হিসেবে সিলেকশন করব আছে, তেতিয়া আমি আমার 2016 চনত আমার পঞ্চায়েত মানুষ লগ লাগিলে, পাবলিক হেলথর মানুষ লগ লাগিল, লগ লাগি 2016 চনের 26 জানুয়ারি তারিখে আমার হেমন্ত বিশ্ব শর্মা ডাঙরিয়া এটা পুলিশ হিসাবত বরপেটা পুলিশ হিসাবত আমার সার্টিফিকেট দিয়েছে। বরপেটা জেলার ভিতর আমি প্রথম পরিষ্কার গাঁ হিসাবে সিলেকশন পাইছিল, প্রথম স্বচ্ছ গাঁও হয়। তারপর আমি যেটা 16 চন পাই গলো, পাই যাওয়ার পিছত আমার চিন্তা ভাষা আছে যে পরিষ্কার পুরস্কার পাওয়া আমার চিন্তা ভাষা নয়, আমি কাম করে যাব লাগে। আমার যেটা আমি এইখানে কাম করে যাম আমার সর শিশু যা আছে শিশুবিলাক উঠি আসব আর শিশুবিলাক যেটা এই মনত সুমাই যাব পরিষ্কার পরিচ্ছন্নতা সুমাই যাব, এটা নিজের একটা ভাল ডেভেলপমেন্ট হব বলে আমি ভাবিল, সরপর সেই পরিবেশটা পাব হয় সেইটো বলে আমার মনত আহিলে। অহার পিছত আমার অসমের মুখ্যমন্ত্রী বেনিবেচন্দ্র আনন্দ খাটনিয়া ডাঙরিয়াদেব আহিলে, অহার পিছত মই এটা লগ ধরে আমার কথা পাতিলে আর তেখেতর নেতৃত্বত প্রথম পরিষ্কার গাঁ হিসাবে আমার সর্বানন্দ সোনাল ডাঙরিয়াদেব মুখ্যমন্ত্রী আছিল, তেখেতর দিনত আমার ইয়াতে প্রথম গাঁ হিসেবে আমার ইয়াত ললে সিলেকশন স্বীকৃতি পালে। 2016 পিছতে আমার ইয়াতে আহি অহার পিছত 2019 চনের 8 অক্টোবর তারিখে আমার সর্বানন্দ সোনাল ডাঙরিয়াদেব আমার অভিনন্দন জানালে টুইটযোগে, আর সেই টুইটটে আমার ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াদেবে রিটুইট করেছিল 8 অক্টোবর তারিখে যে অভিনন্দন জানাইছিল আমাকে। নতুন বেলনা গাঁর গোপীনাথ নামঘর আমি আছো, নমস্কার আপনার, আর এই নামঘর বিষয়ে অল্প জানিব বিচার। আর কেনকা ধরনের আপনার ইয়াতে নামঘর কার্যসূচী হয়, কেনকা ধরনের পূজা অর্চনা? পূজা তো একটু হয়ে থাকে, লক্ষ্মী পূজা আমার অষ্টপ্রহর রাইজ নদী পারে, আমার 4 বিঘা মাটির একটা পুখুরী এটা আছে, তাতে বোলে আমার বুড়া গোসাই আছে, আমার বুড়া গোসাই আছে, তারপর আমার রাইজে রাখলা রাখে না, তারপর আমার এটা সামলি বান্ধরি বেলেগ এই বুড়া ডুবিত লই গেল, ডুবিত লই যাই, তারপর এনেকে ময়ে থাকিব রাতি এগে অপন এটা রাখলো, অপন এটা রাত হলাম যে একদিন এক রাতি আমার ছাতি লোকে পূজা করব লাগে, সেইমতে এই দিন ধরে আজ বলে বর্তমান পূজা চলিয়ে আছে আর লক্ষ্মী পূজা হোক, দুর্গা পূজা হোক, বা কানুন্য একাদশী মরাই পূর্ণিমা সব খুব চলি কার্যসূচী কেনকা কার্যসূচী হয়? ভালে হয় লক্ষ্মী পূজার কথা কলে, লক্ষ্মী পূজা কেনেকুৱা কিমান দিনলৈকে পালন করা হয় আপনাদের? 5 দিনলৈকে পালন করা হয়। আর দুর্গা পূজা? দুর্গা পূজা তো হয়তো আমার ইয়াতে নচলে, কিন্তু অল্প পিছত দেখছিল হয় মানে দুর্গা পূজায় হোক লক্ষ্মী পূজায় হোক, মানে নতুন বেলনা এই গাঁখনত খুব ধুমধামেরে পালন করা হয়, খন্ড খন্ড করে তার ভাগ ভাগ করে যুন্তু জিতু তিথি পড়ে সেই তিথি মতে আমার মানে যাই থাকা যায়, পূজা অর্চনা হয়ে থাকে হয়, অখণ্ড ভাগবত তো আমার সেই চলিয়ে থাকে মাঝে মাঝে, সেই মাঘ মাহ বা বৈশাখ মাহ অখণ্ড ভাগবত মাঘ মাহ বহাগ মাহর তেনেকে হয় হয়।
নতুন বেলোনা গাঁৱৰ আমি এগৰাকী মহিলাৰ সৈতে আছোঁ আৰু আমি মই ইতিমধ্যে কৈছোঁ আপোনালোকক যে নতুন বেলোনা গাঁৱৰ এই গাঁওখনৰ মহিলাসকল সকলো দিশতে আগবঢ়া আৰু আজি আমি তাঁত শালত বহি আছো এতিয়া আমি আৰু আপুনি কওকচোন কেনেকে নিজাকৈ আপুনি দিয়ে নে আৰু অৰ্ডাৰৰ কাৰণে আপোনালোকে কৰে নমস্কাৰ মোৰ নাম শ্ৰী হীৰামণি কলিতা মই মানে কি ছয়জোৰ কাপোৰ লগাইছোঁ ছয়জোৰ বুলি নাই মানে কি আৰু মই যিটো সুবিধা পাওঁ সময়লৈ সেইটোহে মানে লগোৱা যায় তাৰপিছত এই ছয়জোৰ মানে কি এটা এই কাপোৰ ছয়জোৰ লগোৱাৰ পিছত নিজৰো হয় আৰু খুৰীমা আছে মোৰ মা আছে মোৰ ভণ্টি আছে নিজৰ কাৰণেও নতুন বেলোনা গাঁৱত বৰ্তমান মই আছোঁ আৰু পিছফালে দেখিবলৈ পাইছে উত্তৰ বেলোনা গাঁওৰক্ষী বাহিনী ইয়াতে এক সুন্দৰ এক ব্যৱস্থা কৰা হৈছে গাঁও বা গাঁওবাসীৰ সুৰক্ষাৰ বাবে তেওঁলোকে ৰাতি পহৰা দিয়ে আজিকালি খুব কম দেখিবলৈ পোৱা যায় এনেকুৱা ধৰণৰ এটা সুন্দৰ ব্যৱস্থা কিন্তু এই নতুন বেলোনা গাঁৱত এনেকৈ ৰাতি ৰাতি এনেদৰে গাঁওবাসীয়ে এনেদৰে সুৰক্ষা দিয়ে গাঁওখনৰ সুৰক্ষাৰ বাবে গতিকে এই নতুন বেলোনা গাঁৱলৈ আহি কেৱল যে প্লাষ্টিক বৰ্জন কৰা হৈছে কেৱল যে সেউজীয়া গাঁওখন প্ৰথমখন অসমৰ স্বচ্ছ গাঁও সেয়া নহয় এক সুন্দৰ ব্যৱস্থা আছে গাঁওখনৰ সুৰক্ষাৰ বাবে এই বেলোনা গাঁওখনৰ আদৰ্শ আমি যাতে সকলোৱে ল'ব পাৰোঁ আমি সকলোৱে প্ৰকৃতিক ৰক্ষা কৰাৰ বাবে পৰ্যাপ্ত পৰিমাণে গছপুলি ৰোপণ কৰিব লাগে আৰু প্লাষ্টিকৰ বেগৰ পৰিৱৰ্তে কাপোৰৰ বেগ বা কাগজৰ বেগ ব্যৱহাৰ কৰি অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষকে সেউজীয়া তথা স্বচ্ছ কৰি তুলিব লাগে নতুন বেলোনা এই গাঁওখনলৈ আহিলোঁ আৰু এই গাঁওখনলৈ আহি বহুতো কথা জানিবলৈ পালোঁ এই গাঁওখনত বিশেষকৈ প্লাষ্টিক বৰ্জন কৰা হৈছে আৰু বিশেষকৈ বৰ্তমান সময়ত যি যুৱচামে মাদক দ্ৰব্য সেৱনৰ ওপৰত আকৃষ্ট হোৱা দেখিবলৈ পোৱা যায় সেই সময়তে এই গাঁওখনে মাদক দ্ৰব্য বৰ্জন কৰিছে আৰু যিসকলে মাদক দ্ৰব্য সেৱন কৰে তেওঁসকলৰ বাবে এটা ফাইন দিয়া হৈছে ফাইন ৰখা হৈছে 1001 টকা আৰু যিসকলে প্লাষ্টিক ব্যৱহাৰ কৰে তেওঁলোকৰ বাবে 501 টকা ফাইনৰ ব্যৱস্থা কৰা হৈছে আৰু এই গাঁওখনৰ পৰা আৰু যাতে গাঁও অনুপ্ৰাণিত হয় অসমৰ চৌপাশে যাতে এই অনুপ্ৰাণিতমূলক কথাখিনি যাতে সকলোৰে মাজত বিয়পি পৰে তাৰে কামনা কৰিলোঁ আৰু এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ দ্বিতীয় অসমৰ পৰা ধন্যবাদ